नमस्कार मैं लीला देवी अन्य भिडिओ आज आरम्भि लिशो आम शिपिनी हाथे बुआ रंगा धुनिया कपड़े जो ये कपड़ जो कि खूब खूब पसंद कर चादर चाय लग आसलते यू दूर पर आपलोल लता भाई से यू लता ना यू फुल फुल तो इते जयंक दिया एक दू तीन चार पाँच छा तार ता तारता एने के आसल तो तैने जयंक दिया और गोटे गात फुल तो दिया गए कपड़ जो खूब धुनिया रंगा पद्मिनी के सपाटे चाय लग सी और यू हम ब्लाउज पीस तो खूब धुनिया और पिंधिले मानने खूब मजा लगे कपड़ जो और रंगा रंग तो इने धुनिया और इतना पूजार बतर गति के रंगा कपड़ खूब भल लगे और अपनी बेले जिये कपड़ निपिंद हाथे बुआ कपड़ तो लुक तो बेलेग मेखला चाय लग एक मेखला मेखला एक्सट्रा के बुटा दिया हुआ ना बुटा तो एने लग लगे दिया के छा और तीनटा मेखला आठ ऊपर आसे खूब धुनिया लगे पद्मिनी केसाव मोर दुकान कपड़ अपना जाने मार्का मारा कपड़ मार्का मारा डेट एक डेट एक कपड़ 4500 दाम तार पद एजोर देखा ह्विट ह्विट तो खूब पसंद करके इन ह्विट कपड़ लैसे गति के मैं नतुन नतुन डिजाइन बनाब चेस्ा करजाइने मोर पसंद करे गति के ऊर मैं कृतज्ञता प्रकाश कर कथा अपना मोदी से बैदे काम तो केम्भ करम्भ कर चिंता करे नब आनी लग जा कितनी लग एरी दु न जिमान कष्टकर समय ना क्य आपुनी लागि थाकिब लागिब मोक तो देखिसे इमान दुर्योगर समय तो मैं बुढ़ीमानी लागि आसो लागि थाकिब लागिब आरो लागि थाकिले जेतिया लैके आपुनी लागि थाकिब कामटो तेतिया लैके हे चलि थाकिब पारिब आरो कामत बाहिरे बेलेग कथा आरो भाबिब नोवारिब जे नहब नेकि पारिम नेकि नोवारिम नेकि पारिम सेइटो भाब मन आन सब चादर आसल तो तैने लटार कि धुनिया लगे और गोटे गाते तैने दिया पिंक कलर ग्रीनेरे मीने खूब धुनिया कपड़ बगा पिंक कलर फुल पद्मिनी कैसा पा हाथे बुरा गति के लगे लगे थक एक ना और कम मैं बो बारे बारे कैसो कम सरब ना और कम आपनर क्य कामत धैर्य लागिबो एकाग्रता लागिबो धैर्य लागिबो गतिके धैर्य सहकारे आपनालोके कामबोर करक एइखन मेखेला मेखेलाखनतो देखिसे लटाटो इयात किन्तु जइन करा हुआ नाय रे एटा एटाके दिया आछे एटाके दिया आछे आरो एइटो साइड पारि गतिके कापुरजोर सिलाइ लोवार पिसत डेफिनेटली खूब धुनिया लागिबो आरो पूजात पिन्धि जाबोर कारणे खूब धुनिया कापुर आरो एइखन तो मेखेला এখিনি তো সিলাই সোমাই যাব আর ধরক এখানে সিলাই সোমাই যাব এখানে মেখেলা খুব ধুনিয়া লাগিছে আপনাদের যাক লাগিব সকালে অর্ডার করব এই তো ব্লাউজ পিস এইটার আপনাদের এনেকে লই লব আর যদি পিঙ্ক কালারের ব্লাউজ পিন্ধে তেতিয়া হলে বেশি ধুনিয়া লাগিব আর আজি যে মই নতুন ডিজাইনের বই আনিছো দে একদম ধুনিয়া কালার দেখিছেনে এতিয়া फटोत आपनालोके हिमान धुनिया गम ना पाबो एतु माने सिंपली आसल तो दिया हैछे सर आसल तो आरो गोटेगात खरु खरु ह्वाइटरे एकदम ह्वाइटरे खरु खरु बुटा दिया हैछे जेतु आपनालोके होयतो एतिया धरिबो परा नाय एकदम खरु खरु बुटा डट बुटा जेतु होय आरो एखनिते आसे गेरो डिजाइन तो माजत दिया हैछे फटोत आसलते माने तनेके धरिबो परा नाय आपनालोके हेतु मोर बुझि पाइछो कलारर लगत मिली आसे कारणे फटोत तेनेके धरिब नोवारे किन्तु ए कापुरजोर एटु होल एनेके गेरो डिजाइन बुकुट दिया आछे आरो ए डिजाइनटुर लगत मिलाय मेखेलाखन बनुवा होइसे सादरखनर दुई साइड सिम्पल डट बुटा एकदम डट बुटाटु दिया होइसे माजत गेरो डिजाइनत हे फुलटु दिया होइसे जेतु फुल मेखेलाखनत आछे ए मेखेलाखन मेखेलाखन जापि दिया कारणे आपनि होइतो ए लाइटफोर लाइटर कारणे आसलते ना
আৰু কাপোৰটো বহুত বহুত ধুনীয়া আৰু কি কম আৰু এইটো সাইড পাৰি এইটো আৰু ব্লাউজ পিছটো আপোনাৰ কি কৰা হৈছে এনেকে এটা এটা ফুল দিয়া আছে ফুলটো দেখিছেনে এতিয়া ফুলটো আহিছে এই ফুলটো মানে লাইটৰ কাৰণে ফুলটো একচুৱেলি দেখা পোৱা যোৱা নাই কিন্তু এতিয়া মই এনেকৈ দিছোঁ কাৰণে দেখা পোৱা গৈছে কাপোৰযোৰ বহুত মানে বহুত মজা লাগিছে পদ্মিনী কেঁচাৱত 4,500 কামৰ কথা কৈ আছিলোঁ কামটোত কিন্তু যিকোনো কামেই নকৰক আপুনি কামটোত লাগি থাকিব লাগিব একানপতীয়াকৈ লাগিব লাগিব এইযোৰ চাওক বেঙুনীয়া এইটো কিন্তু অলপ বেলেগ ধৰণৰ বেঙুনীয়া এয়াতেও লতা দিছোঁ চাওক মুগা আৰু পিংক মুগা আৰু পিংকেৰে দিয়া হৈছে লতাডাল কাপোৰযোৰ আপুনি চাওক কি ধুনীয়া কাপোৰ চাদৰখনত এনেকৈ গোটেই গাতে গোটা দিয়া হৈছে গোটেই গাতে চাদৰখনৰ গোটা আছে ইমান ধুনীয়া লাগিছে আচলটো এনেকৈ দিয়া হৈছে এনেকৈ দিয়া হৈছে জইন কৰা হোৱা নাই এটা এটাকৈ দিয়া হৈছে সেইকাৰণে খুব ধুনীয়া লাগিছে কাপোৰটো আৰু ইয়াৰ মেখেলাখন চাই লওক এইখন মেখেলা অলপ বেঙুনীটো অলপ আনকমন বেঙুনী হৈছে ইয়াতে ব্লেকত বেঙুনীয়া মৰা গৈছে লাইট বেঙুনীয়াটো ব্লেক ডিপটো ব্লেক আছে কলাত পাতল বেঙুনীয়াটো মৰা হৈছে গতিকে পাতল বেঙুনীয়া ৰংটো সূতাটো দেখিছেনে এইটো সূতা পাতল বেঙুনীয়া কেঁচাপাতটো মৰা গৈছে গতিকে কাপোৰযোৰৰ ৰংটো অলপ বেলেগ হৈছে আৰু খুব ধুনীয়া হৈছে আৰু ইয়াৰ লগতে আপোনাৰ ব্লাউজ পিচ আৰু চাইড পাৰি একেলগে আছে এইটো হ'ল আপোনাৰ ব্লাউজ পিচ এইটো চাইড পাৰি কাপোৰযোৰ চিলাই লোৱাৰ পিছত খুব ধুনীয়া লাগিব দাম একেই গম পাইছে আৰু হেণ্ডমেড কাপোৰবিলাকৰ মোৰ গোটেইখিনি কাপোৰ হেণ্ডমেড গতিকে হেণ্ডমেড কাপোৰবিলাকৰ অলপ দামটো বেছি পৰে আৰু আৰু এযোৰ আছে এইযোৰ গুণামাৰা গ্ৰে কালাৰ প্ৰথম আমি চাওঁ গুণা এইটো ডিজাইনত কিন্তু মই বহুত কাপোৰ বোলো দেই আপোনালোকে ইমান আন্তৰিকতাৰে লৈছে এইটো কাৰণে বহুত ধন্যবাদ এইটো চাওক আৰু গোটেই গাতে গুণা আৰু দাম বেছি হ'লে একে ৰেটতে এৰি দিয়া গৈছে গতিকে চিন্তা নাই আৰু মেখেলাখন চাওক মেখেলাখনৰ কথা দেখাইছোঁ এইখন মেখেলা এইটো গ্ৰে কালাৰ কিন্তু সূতাটো অলপ ডাঙৰ ডাঙৰ কাৰণে বহুতে কৈছে বাইদেউ এইটোতো কেঁচাপাত যেন লগা নাই নুনি নুনি লাগিছে কিন্তু কেতিয়াবা কি হয় সূতাটো অলপ ডাঙৰ আহে আৰু কেতিয়াবা সৰু আহে কিন্তু কেঁচাপাতে হয় তাৰপিছত এযোৰ দেখাই দিওঁ বেঙুনীয়া এই বেঙুনীয়া কালাৰটো বহুত ধুনীয়া হৈছে এইযোৰ কাপোৰ বহুত ধুনীয়া লাগিছে এইটো আচল হয় আচলটো চাই লওক কিমান ধুনীয়া হৈছে কাপোৰযোৰৰ ৰংটো বহুত ধুনীয়া হৈছে যেনে মানে যিমানকেইটা মই বেঙুনীয়া ৰং এতিয়ালৈকে দেখালোঁ মানে অলপ অলপ বেলেগ বেলেগ হৈ আহে প্ৰতিটো সূতাৰ লগত কথা সেই কাপোৰযোৰ কিন্তু বহুত ধুনীয়া হৈছে এইটো আচল আৰু গোটেই গাত সৰু গোটা দিয়া হৈছে আৰু ইয়াতে আছে আপোনাৰ চাইড পাৰি আৰু এইটো ব্লাউজ পিচ ব্লাউজ পিচত 3টা গাফৰি আছে যি আৰু আপোনাক এটা কথা কওঁ বহুতে মানে কামটো আৰম্ভ কৰে কেইদিনমান কৰিয়ে এৰি দিয়ে যে চলাব নোৱাৰে নতুবা মানুহে কিবা কয় আৰে ভাই মানুহে কোৱাটো ক'বই কিন্তু যিটো কাম কৰি আপোনাৰ ভাল লাগে আৰু যিটো কামে কাৰো ক্ষতি নকৰে বৰঞ্চ আনৰ উপকাৰ কৰে সেই কামটোত মানুহে কিবা ক'লে বুলিয়ে আপুনি কিয় এৰি দিব কওক আজি চাওক ডেফিনেটলি মোৰ কিমান কষ্ট কৰাৰ একো দৰকাৰ নাই কিন্তু মই কৰি আছোঁ কাৰণ মোৰ ছেটিছফেকশ্যন মই মানসিকভাৱে সুস্থ হৈ আছোঁ মই শাৰীৰিকভাৱে সুস্থ হৈ আছোঁ মই ব্যস্ত হৈ আছোঁ গতিকে ব্যস্ত হৈ থকাৰ ফলত কি হৈছে আজি মই বহুত মানুহৰ লগত চিনাকি আহি আছে বহুত মানুহৰ লগত চিনাকি হৈছোঁ মনৰ এটা সংযোগ হৈছে গতিকে এইবিলাক এটা কি বুলি কয় এনে আপুনি যেনেকৈ দৰৱ খালে বেমাৰ এটা ভাল হৈ যায় তেনেকৈ মানুহৰ লগত মানসিক সংযোগ এটা যেতিয়া হয় তেতিয়াও কিন্তু বহুত বেমাৰ ভাল হৈ যায় বহুত চিন্তাৰ পৰা আপুনি মুক্ত হৈ থাকিব পাৰে গতিকে ব্যস্ত হৈ থাকক আপোনাৰ টকা পইচা বহুত আছে কোনো কথা নাই টকা পইচা আছে থাকক আৰু কৰকচোন আপুনি ছেটিছফেকশ্যন
ডিপ্রেশনের কারণে আপনি দুজন মানুষ সহায়তো করব পারিব, ঘরের মানুষক অন্য মানুষক আপনি যদি দুপয়সা সহায় করব পারে সেইটাও তো একটা ভাল ভাল কথা, যার নাই তাক আপনি সহায় করব আপনার কষ্টরে, আপনার যদি সামর্থ্য আছে ডেফিনেটলি আপনার যদি কাম করার শক্তি আছে সেই শক্তিখিনিক আপনি ঘরত বহি থাকি নষ্ট করার কি যুক্তি আছে, এইখানে শক্তিখিনি আপনি কামত লগাও। অ কিছু আপনার ভাল দিব পারে এই কি দরকার ইমান পয়সা মানে কাম করবলে এতিয়া আর এই বয়সত, আরে বয়সর কি কথা আছে, যেতালেকে আপনার শারীরিক মানসিক দক্ষতা আছে তেতালেকে আপনি কাম করে যাব, আর নিজের কামর পড়া যেটু প্রাপ্তি যেটু ফল পয়া যায় সেই ফলর আনন্দটো বহুত বেলেগ। আর একটা কথা কম, যেতিয়া আপনি শারীরিক আর মানসিকভাবে সুস্থ হয়ে থাকিব তেতিয়া আন আপনার লগতে আন দশজন মানুষক আপনি সুস্থ করে লৈ যাব পারিব, আপনার সাহসত তেওঁলোকো আগবাড়ি যাব পারিব, গতিকে এইটো এটা কিন্তু মানে দিশ দে এটা মানে তত্ত্ব কথা এটা যে আপনি যদি স্থির সুস্থির আর কর্মোদ্যমী হয় তেতিয়াহলে আপনি লগত আর দশজনক লৈ যাব পারিব, দশজনের জীবনত আপনি এটা স্বাভাবিক এটা কি বলি কয় এ ধর লকডাউনত বহুত মানুষের সমস্যা হয়েছে হয় না নয়, কিন্তু মই এই যে খালের কামখিনি করে আছো আপনাদের মোর সহযোগিতা করেছে করার কারণে মোর যোগেরে এনেকা শিপিনী দশগী আর উপকৃত হয়েছে, এইটো কিন্তু সরু কথা নহয়, যদিও মানুষের কামটি সরু বলে ভাবে আমার নিচিনা দোকানবিলাক মানুষের সরু বলে ভাবে দোকানখন মোর সরু হল কি হল, কিন্তু দশজন মানুষক তো মানে সহায় করে আছো সেইটাও তো মোর একটা আনন্দর কথা, এনেকা সরু সরু আনন্দবিল যদি আপনি লবলে শিকে তেতিয়াহলে বহুত ভাল লগা কথা। এটা মানে ননীপাটর এজোর দেখা দিও দে, এই কাপড়জোর কিন্তু খুব ধুনিয়া ননীপাটর আর কাপড়জোর বেগুনিয়া রঙে ফুলে খুব ধুনিয়া হ্যান্ডমেড কাপড় হয় আর কাপড়জোর দাম কিন্তু 2200 টাকা, আর মোট দোকানত যানবিল ননী কটন আছে 2200 আর 2500 এইটাই রেট, কিন্তু কিছু ধর কম দামত দিয়ে আছে বলে শুনেছো, কালি মই এজনক সুদিলো কম দামত কেন দিলে মোক কোকসুন, বোলে 3000 পিস একলগে উঠাই এখন দোকানেরপরা যদি 3000 পিস একলগে উঠায় তেতিয়াহলে তো কম দামত পাবই, কিন্তু মই উঠাম 5 পিস, গতি মোর যদি রেট সেই রেট আর 3000 পিসর রেটটর মজার পার্থক্য একটা থাকিব, এইটো হল খুব ধুনিয়া একটা রং। তারপর আর একটা এইজোর কাপড় আছে, এইজোরও খুব ধুনিয়া, এইজোর কাপড় হল অরেঞ্জ কালার, অরেঞ্জ কালারের কাপড়জোর এবার চাই লোক, এই কালা কাপড়ের আসলটো হল এই আসলটো এই আর গাত এনেকে আছে এক লাইন ডাঙরকে আছে আর বাকি সরু গোটা আছে, কাপড়জোর খুব ধুনিয়া পিন্ধিলে আর অরেঞ্জ কালারটা এনেও ধুনিয়া আর এটা পূজার বতর আহি আছে পিন্ধিলে ধুনিয়া লাগিব, আর ইয়ার মেখেলা ব্লাউজ পিস সাইড পাড়ি সব আছে, সাইড পাড়িটাও খুব ধুনিয়া ইয়ারে আর ব্লাউজ পিসটা হেভি, গোটাই ব্লাউজ পিসটা হেভি ব্লাউজ পিস আর মেখেলাখনও খুব সুন্দর, এইখান হল মেখেলা ইয়ার পিন্ধি পূজা চাব যাক খুব ভাল লাগিব, আর বেশি নেদেখাম আজি ইমানখিন কাপড় দেখালো, যদি ভিডিওটা ভাল লাগিল লাইক করব কমেন্ট করব শেয়ার করব, সুখালে থাকিব, নমস্কার।